কাইলৈ যিহেতু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমত উপস্থিত হ'ব আৰু অহা ন মাৰ্চত পৰহিলৈ পৰহিলৈ আহি যোৰহাটত উপস্থিত হ'ব তিনিটাকৈ চৰকাৰী কাৰ্যসূচী লৈ আৰু সেই লৈ ইতিমধ্যেই সমগ্ৰ যোৰহাট মুদিময় হৈ পৰিছে চৌদিশে মুদিময় পৰিৱেশ আৰু এইখিনিতে আমি অত্যন্ত এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিব লাগিব প্ৰধানমন্ত্ৰী দেশৰ প্ৰধানমন্ত্ৰীয়ে যোৰহাটৰ পৰা বিশ্ববাসীৰ মাজত বিলাই দিব দ্য ষ্টেচু অৱ ভেলাৰ বিশ্ববাসীৰ মাজত বিলাই দিব সেইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা আৰু কাইলৈ পৰহিলৈ দুয়োটা দিনেই কিন্তু শাসকীয় বিজেপিৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ দিন হিচাপে বিবেচিত হ'ব যিহেতু সমাগত লোকসভা নিৰ্বাচন আৰু সেই লৈ ইতিমধ্যেই প্ৰধানমন্ত্ৰীৰ এই আগমনক মই পূৰ্বতে উল্লেখ কৰাৰ দৰেই অত্যন্ত গুৰুত্বপূৰ্ণ হিচাপে বিবেচনা কৰিছে আৰু কোনো খুট ৰখা নাই ক'তো সুৰুঙা ৰখা নাই যাতে প্ৰধানমন্ত্ৰীয়ে আহি ইয়াত যেনেধৰণে জনসভা অংশ অংশগ্রহণ বা যি আসলতে স্টেচু অফ দ্য ভেলার যিটো অসমৰ সৰ্ববৃহৎ প্ৰতিমূৰ্তি সেই প্ৰতিমূৰ্তি উন্মোচন কৰিব মই কিছু পৰিৱেশ লাচিত মৈদামৰ কিছু একেবাৰে শেহতীয়া পৰিৱেশটো দেখুৱাবলৈ বিচাৰিছোঁ প্ৰায় সকলো কাম সম্পূৰ্ণ কৰি তুলিছে মই এই দৃশ্য মোৰ সতীৰ্থই দেখুৱাইছে ইতিমধ্যেই ইতিমধ্যে এই যি সু উচ্চ প্ৰতিমূৰ্তি এশ পঁচিছ ফুট উচ্চতাৰ প্ৰতিমূৰ্তি সেই প্ৰতিমূৰ্তি সম্পূৰ্ণ হৈ উঠিছে সকলো ধৰণৰ ইয়াৰ যিসমূহ কাৰুকাৰ্য সেই কাৰুকাৰ্য সকলো সম্পূৰ্ণ হৈ আৰু যিহেত ন মাৰ্চৰ দিনা প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব আৰু ইয়াত প্ৰধানমন্ত্ৰীক আদৰণি জনাবৰ বাবে যিখিনি ব্যৱস্থা কৰিব লাগে বা মই কিছু নীলগৰ পৰিৱেশ দেখুৱাইছোঁ এনেধৰণে বেৰিকেড নিৰ্মাণ কৰি দিয়া হৈছে আৰু সেই বেৰিকেডতে বাহিৰত যিসকল আচলতে কিছু স্থানীয় লোকো থাকিব তেখেতসকলে তাই টাই আহোমৰ যি পৰম্পৰাগত সাজপাৰ সেই সাজপাৰ পৰিধান কৰি তেওঁলোক থাকিব আৰু ইয়াতেই এশগৰাকী মহিলাৰ প্ৰাৰ্থনা আৰু আঢ়ৈশ পুৰোহিতৰ মন্ত্ৰোচাৰণৰ মাজতেই এই সু উচ্চ এশ পঁচিছ ফুট উচ্চতাৰ প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব আৰু মই কিছু নীলগৰ আন এটা পৰিৱেশ দেখুৱাম প্ৰধানমন্ত্ৰী যিহেতু পোনে পোনেই লাচিত মৈদামৰ যি আচলতে লাচিত বৰফুকন স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্পত নিৰ্মাণ কৰা স্থায়ীভাৱে নিৰ্মাণ কৰা তিনিখনকৈ হেলিপেড যিহেতু ইয়াত নিৰ্মাণ কৰা হৈছে প্ৰধানমন্ত্ৰীগৰাকী পোনে পোনে এই স্থানতেই তেওঁ অৱতৰণ কৰিব তেওঁৰ হেলিকপ্তাৰ অৱতৰণ ঘটিব আৰু ইয়াতেই মাত্ৰ দহ মিনিট সময় কটাব প্ৰধানমন্ত্ৰীগৰাকীয়ে দহ মিনিট সময় কটাব আৰু তাৰপিছতে তেওঁ যি কিছু নীলগৰ ইয়াৰ পৰা প্ৰায় তিনি কিলো চাৰি কিলোমিটাৰ অতিক্ৰমী যি মেলেং মেতেলী পথাৰ সেই মেলেং মেতেলী পথাৰত তেওঁ বিশাল ৰাজহুৱা সভা সম্বোধন কৰিব জনসভা সম্বোধন কৰিব আৰু যিখন জনসভাত ইতিমধ্যে অৱগত কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে অৱগত কৰিছে যে ইয়াতে প্ৰায় এক লাখ পঁয়ষষ্ঠি হাজাৰ লোকৰ সমাগম ঘটিব যি জনসভা অনুষ্ঠিত হ'ব সেই সভাত এক লাখ পঁয়ষষ্ঠি হাজাৰ লোকৰ সমাগম ঘটিব আৰু তাতেই বিশেষতঃ মই এই কথাটো পূৰ্বতে উল্লেখ কৰি যে আমি পূৰ্বৰ প্ৰতিবেদনতো এই কথাটো কৈছোঁ যে এইবাৰ সন্মুখ ভাগত জনসভাৰ সন্মুখ ভাগত যিহেতু যি লাখপতি বাইদেউ লাখপতি বাইদেউক বিশেষভাৱে প্ৰাধান্য দিয়া হৈছে তেখেতসকলক সন্মুখ ভাগত বহুৱাব ইতিমধ্যে আমাক জনোৱা মতে প্ৰায় দহ হাজাৰ বিশেষভাৱে লাখপতি বাইদেউ থাকিব আৰু দহ হাজাৰ লাখপতি বাইদেউক সন্মুখ ভাগত ৰাখিব আৰু এই যি মোদীৰ প্ৰধানমন্ত্ৰীৰ যি ভ্ৰমণ এই ভ্ৰমণ হ'ব শাসকীয় বিজেপি পক্ষৰ কাৰণে এটা অন্যতম নিৰ্বাচনী প্ৰচাৰ হ'ব এই যি জনসভা এই জনসভাখন অন্যতম এখন নিৰ্বাচনী প্ৰচাৰ হ'ব ইয়াতে যিহেতু প্ৰধানমন্ত্ৰীৰ যি আচলতে ইয়াতে এক লাখ পঁয়ষষ্ঠি হাজাৰ লোকে যিহেতু অংশগ্ৰহণ কৰিব আৰু সেই এই যে এই এয়া অন্যতম এটা মই কোৱা বাৰে বাৰে এইটো কাৰণেই কৈছোঁ যে নিৰ্বা শাসকীয় বিজেপিৰ কাৰণে অত্যন্ত এটা গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হ'ব আৰু আমি এইখিনিতে কেইটামান কথা উল্লেখ কৰিব লাগিব যে যদিও এই কথাটো কোৱা হৈছে নিৰ্বাচনী প্ৰচাৰ হ'ব বুলি কোৱা হৈছে কিন্তু এয়া বৰ্তমানৰ অসম চৰকাৰৰ যি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব নেতৃতাধীন যিখন চৰকাৰ সেই চৰকাৰখনৰ কাৰণে কিন্তু এই এই বিষয়টো অত্য লেখত ল'বলগীয়া এই যি প্ৰকল্প এই প্ৰকল্প লেখত ল'বলগীয়া কিহ কিয়নো এয়া বিশ্ব পৰ্যটন ক্ষেত্ৰতে আচলতে জাতীয় বীৰ লাচিত বৰফুকত জিলিকি উঠিব যিহেতু প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব আৰু প্ৰধানমন্ত্ৰীয়ে এই যি প্ৰতিমূৰ্তি সেই প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰী যিহেতু এগৰাকী বিশ্বৰ ভিতৰতে এগৰাকী লেখত ল'বলগীয়া নেতা বিশ্বৰ চিনাকি এগৰাকী নেতা তেওঁৰ জৰিয়তে বহুল প্ৰচাৰ আৰু প্ৰসাৰ হ'ব বুলি ইতিমধ্যেই থাৱৰ কৰা হৈছে এই কথাটো ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়েও কৈছে যে প্রধানমন্ত্রী যেতিয়া জাতীয় বীরগারীর প্রতিমূর্তির ফটো যেতিয়া সশিয়াল মিডিয়াত আপলোড কৰিব বা ছ'চিয়েল মিডিয়াত যেতিয়া দিব সেই সেই কথাটোৱে কিন্তু ভবাই তুলিব আচলতে লাচিত বৰফুকন কোন সেই কথাটো কিন্তু বিশ্বৰ বিশ্ববাসীৰ মাজত সেই প্ৰশ্নটো উত্থাপন হ'ব আৰু তেতিয়াই কিন্তু ইয়ালৈ বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা পৰ্যটকসকল আহিব সেই কথাটোৱে কিন্তু সেই কথাটো বিশেষভাৱে আচলতে চৰ্চা লাভ কৰিছে আৰু যিহেতু ইয়াৰ আমি আৰু কেইটামান কথা উল্লেখ কৰিব লাগিব যে প্ৰধানমন্ত্ৰীৰ আগমন লৈ ইতিমধ্যে নিৰাপত্তাৰ দিশসমূহ কোনো সুৰুঙা ৰখা নাই কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছে ইয়াতে প্ৰধানমন্ত্ৰীয়ে যিহেতু দহ মিনিট সময় কটাব এই লাচিত মৈদামত দহ মাত্ৰ দহ মিনিট সময় কটাব আৰু প্ৰথমেই আহি তেওঁ যি মই অকণমান কাষৰ মূৰ সতীৰ্থক দেখুৱাবলৈ অনুৰোধ যাওঁ যি মৈদাম জাতীয় বীৰজনাৰ যি মৈদাম সেই মৈদামত তেওঁ তেওঁ ইয়াতে তৰ্পণ কৰিব তৰ্পণৰ সময় মাত্ৰ দুই মিনিট ধ বান্ধি দিয়া হৈছে এই যি মৈদাম দেখিছে এই মৈদামতেই তৰ্পণ কৰিব আৰু তাৰপিছতে তেওঁক আচলতে মই কোৱাৰ দৰেই যে তেওঁক পোনে পোনেই এই পথেৰে এই পথেৰে তেওঁক আচলতে প্ৰতিমূৰ্তিৰ কাষলৈ লৈ যোৱা হ'ব আৰু সেই সময়ত যি টাই আহোমৰ পৰম্পৰা প্ৰাৰ্থনা সেই প্ৰাৰ্থনা আৰু পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ সেই মন্ত্ৰোচ্চাৰণৰ মাজেৰেই তেওঁ আগবাঢ়ি যাব আৰু প্ৰতিমূৰ্তি উন্মোচন কৰিব এইখ এইখিনি হৈছে লাচিত মৈদাম প্ৰাংগণৰ কাৰ্যসূচী আৰু ইয়াৰ পিছতেই তেওঁ পোনে পোনে পদপথেৰে জনসভালৈ যাব জনসভাত অংশ ল'ব তেওঁ তেওঁ তাতেই তাৰ পৰাই তেওঁ কিন্তু ইয়াৰ পৰা যি কাৰ্যসূচী সেই অসম ভ্ৰমণ কাৰ্যসূচী ইয়াতেই আমি সামৰণি পৰিব বুলি ইতিমধ্যে জানিব পাৰিছোঁ সেয়া অৱশ্যে এতিয়াও সেয়া সঠিক নহয় যদিও তেওঁ যোৰহাট অসম ভ্ৰমণসূচীৰ দুদিনীয়া যি কাৰ্যসূচী সেই দুদিনীয়া কাৰ্যসূচী ইয়াতে সামৰণি পৰিব আৰু যিহেতু আঠ তাৰিখৰ দিনা আঠ তাৰিখে প্ৰধানমন্ত্ৰী কাজিৰঙা কাইলৈ যিহেতু কাইলৈ তেওঁ কাজিৰঙাত উপস্থিত হ'ব কাজিৰঙাৰ যি বিশ্ব ঐতিহ্য ক্ষেত্ৰ সেই বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ যি প্ৰাকৃতিক পৰি সৌন্দৰ্য সেই সৌন্দৰ্যৰ মাজত তেওঁ নিজে বিলীন হ'ব আৰু

আকৌ আকৌ এবাৰ কিন্তু বিশ্বৰ বুকুত প্ৰধানমন্ত্ৰীগৰাকীয়ে নকৈ চিনাকি কৰাই দিব বুলি ইতিমধ্যেই ধাৰণা কৰা হৈছে তেওঁ যিহেতু সকলো যে কাজিৰঙা যিহেতু নিজে পৰিভ্ৰমণ কৰিব সেইটো এটা উল্লেখযোগ্য দিশ আৰু অসমৰ কাৰণে এটা যোগাত্মক অসমৰ যি পৰ্যটন ক্ষেত্ৰ পৰ্যটন ক্ষেত্ৰৰ কাৰণে অত্যন্ত এটা যোগাত্মক দিশ হিচাপে বিবেচিত হৈছে আমি যিহেতু ধাৰাবাহিকভাৱে দেখুৱাই আহিছোঁ এই যি প্ৰতিটো কাৰ্যসূচী কেনেকুৱা ধৰণে ইয়াতে নিৰা নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছে অথবা যি আচলতে প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ দিশৰ পৰা আৰম্ভ কৰি আদৰণি পৰ্বলৈকে সকলো দিশ কেনেকুৱা ধৰণে কৰা হৈছে প্ৰতিটো দিশ দেখুৱাই আহিছোঁ ধাৰাবাহিকভাৱে